মৰমৰ ছাত্ৰ ছাত্ৰীসকল পোনপ্ৰথমে মোৰ ইউটিউব চেনেলটোলৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ আজি মই তোমালোকলৈ লৈ আহিছোঁ অষ্টম শ্ৰেণীৰ হিন্দী পাঠ্যপুথিৰ পাঠ এঘাৰ ভাৰত কি ভাষিক একতা এই পাঠিৰ প্ৰশ্নৰ উত্তৰকেইটা গতিকে তোমালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা একেবাৰে শেষলৈকে চাই থাকিবা আৰু ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টোত এটা লাইক কৰি দিবা আৰু তোমালোকে যদি মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা ঠিক আছে তোমালোকে পাঠটো পঢ়িবা পাঠটো বহুত ইণ্টাৰেষ্টিং হয় আৰু ইয়াৰ পৰা তোমালোকৰ অভ্যাস মেলা আৰম্ভ হৈছে অৰ্থাৎ এক্সাৰচাইজ আৰম্ভ হৈছে আৰু ইয়াত আহি শেষ হৈছে ত' তুমি ভিডিঅ'টো শেষলৈকে চাই থাকিবা প্ৰত্যেকটো প্ৰশ্ন উত্তৰ মই তোমালোকক বুজাই দিম অ'কে ত' ব'লা কুৱেশ্যন আনচাৰকেইটা প্ৰথমৰ পৰা আলোচনা কৰা আৰম্ভ কৰোঁ ছাত্ৰ ছাত্ৰীসকল তোমালোকক প্ৰথমে দিছে পাৰ্ট ছে চোৱা এক নম্বৰত দিছে পাঠকৈ আধাৰ ওপৰত নিম্নলিখিত প্ৰশ্নকে জবাব দৌ তাৰমানে পাঠৰ ওপৰত বৃত্তি কৰি বা পাঠৰ আধাৰৰ তলত দিয়া প্ৰশ্নবিলাকৰ উত্তৰ দিবলৈ দিছে তোমালোকক চোৱা তোমালোকক ক'ত দিছে চঞ্চাৰকা চবচে পেহেলা গ্ৰন্থ কঞ্চা হে তাৰমানে তোমালোকক সুধিছে যে পৃথিৱীৰ প্ৰথমখন কিতাপ কোনখন বা এই জগতখনৰ প্ৰথমখন কিতাপ কোনটো তো তুমি ইয়াৰ উত্তৰত লিখিবা চঞ্চাৰকা চবচে পেহেলা গ্ৰন্থ বেদ হে ঠিক আছে এই পৃথিৱীখনৰ প্ৰথম শাস্ত্ৰ বা কিতাপখন হৈছে বা গ্ৰন্থখন হৈছে বেদ ঠিক আছে তাৰপিছত তোমালোকক সদ দিছে কালিদাস নে কিছ ভাষা মে ৰচনা কি কালিদাসে কোনটো ভাষাত ৰচনা কৰিছিল তো তোমালোকে ইয়াৰ উত্তৰটো লিখিবা কালিদাস নে সংস্কৃত ভাষা মে ৰচনা কি কোনটো ভাষাত সংস্কৃত ভাষাত ঠিক আছে একেবাৰে সহজ হয় এইকেইটা এইকেইটা একমাৰ্কৰ কুৱেশ্যন হয় সেইকাৰণে মই উত্তৰকেইটা দীঘলকৈ লিখা নাই এতিয়া গড চোৱা তোমালোকক গধ দিছে আয় মোল কি ভাষাও অৰ অনাৰ্য মূল কি ভাষাওকে দৌ উদাহৰণ প্ৰস্তুত কৰোঁ ঠিক আছে তোমালোকক আৰ্য মূলৰ ভাষা আৰু অনাৰ্য মূলৰ ভাষাৰ দুটাকৈ উদাহৰণ দাঙি ধৰিবলৈ দিছে তো তোমালোকে উত্তৰ দি লিখিবা আয় মল কি ভাষা অসমীয়া অৰ হিন্দীহে ঠিক আছে আৰ্য মূলৰ ভাষা হৈছে অসমীয়া আৰু হিন্দী নেক্সট আছে অনাৰ্য মূল কি ভাষাহে তামিল আৰু তেলুগু আৰু বেলেগ বেলেগ ভাষাও আছে জাষ্ট যিহেতু দুটা দুটাকে উদাহৰণ দিবলৈ দিছে সেইকাৰণে মই দুটাই দুটাকে উদাহৰণ দিছোঁ ঠিক আছে অ'কে এতিয়া ঘট চোৱা তোমালোকক ঘট দিছে কিন্তু ততকৈ কাৰণ ভাৰতীয় ভাষাও আমি একতাকা ভাৱ পৰিলক্ষিত হতাহে উল্লেখ কৰোঁ এয়া তোমালোকক কৈছে যে কোনবোৰ উপাদানৰ বাবে ভাৰতীয় ভাষাত ঐক্যৰ অনুভূতি পৰিলক্ষিত হয় তোমালোকক উল্লেখ কৰিবলৈ দিছে ঠিক আছে উত্তৰ দি লিখিবা হমাৰা ভাৰত দেশ বহুভাষী দেশ হে হমাৰেই অলগ অলগ মূলকী ভাষাই জেদ্ৰ আষ্টিক মংগোলীয় আৰু তি্বত পাৰ্মী জেক মূলক ভাষাই বোলনেৱালে বিভিন্ন জাতীয় লোক একেলকৰ আয়ে হে ই অলগ অলগ জাতিকে লোক হ'লে সাথ মিলজুল কৰি ৰেহতে সেই এনে ততোকে কাৰণ ভাৰতীয় ভাষাও মে একতাকা ভাৱ পৰিলক্ষিত হতাহে তাৰমানে ভাৰতত বিভিন্ন ভাষা কোৱা লোক আছে বিভিন্ন জাতিৰ লোক আছে তথাপি ভাৰতীয় লোকসকলে মিলিজুলি বাস কৰে সেইকাৰণে ভাৰতীয় ভাষাত একতাৰ অনুভূতি পৰিলক্ষিত হয় ঠিক আছে ইয়াৰ পৰা চাইছে লিখিবা একেবাৰে চমু চমুকৈ লিখিছোঁ মানে আখৰকেইটা ডাঙৰ ডাঙৰ হৈয়ে আছে কাৰণে বহুত দীঘল দেখা যায় কুৱেশ্যনটোৰ আনচাৰ কিন্তু কুৱেশ্যনটোৰ আনচাৰ সিমান দীঘল নহয় তোমালোকে ইয়াৰ পৰা চাইছে ধুনীয়াকৈ লিখি লোৱা ওগত চোৱা উঙ্গত দিছে হিন্দী ভাষা কি লিপি কো কাকে সেই হিন্দী ভাষাৰ লিপিটো কি বুলি কোৱা হয় ইছ লিপিকা বিকাশ কিছ প্ৰাচীন লিপিছে মানাজাতা সেই হিন্দী ভাষাৰ যিটো লিপি আছে সেই লিপিটোৰ বিকাশ কোনটো প্ৰাচীন ভাষাৰ পৰা হৈছে বুলি জনা যায় ত' তোমালোকে সদায় মনত ৰখাই থৈ দিবা যে হিন্দী ভাষাৰ যিটো লিপি সেই লিপিটোক দেৱনাগৰী বুলি কোৱা হয় ঠিক আছে ত' তুমি লিখিবা হিন্দী ভাষা কি লিপিকো দেৱনাগৰী লিপি কেহঁতেহে ইছ লিপিকা বিকাশ প্ৰাচীন ব্ৰাহ্মী লিপিছে মানা যাতাহে ঠিক আছে তোমালোকে যি ইয়াত লিখাবিলাক দেখি আছা ন এইবিলাক দেৱনাগৰী লিপিত লিখা হৈছে আমি হিন্দী ভাষাটোক ইংৰাজী আখৰেও লিখিব পাৰি কিন্তু আমি যেতিয়া এনেকৈ লিখোঁ তেতিয়াহ'লে আমাৰ উচ্চাৰণবিলাক স্পষ্ট হয় হয়নে আৰু এনেকৈ লিখা আখৰবিলাক দেৱনাগিৰিত দেৱনাগিৰি লিপিত লিখা আখৰ বুলি কোৱা হয় ঠিক আছে এইবিলাক দেৱনাগিৰি লিপিত লিখা হৈছে অ'কে এতিয়া প্ৰথম চট চোৱা তোমালোকক প্ৰথম শ্বব দিছে পাঠমে কোচ তৎসম শব্দকা উল্লেখ হোৱা হে যে স্বৰ্গ দেৱতা সৎ পুষ্প প্ৰিয় চতুৰ্থ মধ্য বচন নৱ আদি ইছ প্ৰকাৰকে কোচ অৰ শব্দ খোজ কঢ়াৰ এক তালিকা বনাওঁ তো মৰমৰ ছাত্ৰ ছাত্ৰীসকল যিবিলাক সংস্কৃত শব্দ হিন্দীত এজ ইট ইজ ব্যৱহাৰ কৰা হয় মানে যিবিলাক সংস্কৃত শব্দ হিন্দীত ব্যৱহাৰ কৰোঁতে অলপো পৰিৱৰ্তন কৰা নহয় সেই সংস্কৃত শব্দবিলাকক তৎসম শব্দ বুলি কোৱা হয় আৰু যিবিলাক সংস্কৃত শব্দ হিন্দীত ব্যৱহাৰ হওঁতে অলপ সাল সলনি হৈ ব্যৱহাৰ হয় সেইবিলাকক তদ্পম শব্দ বুলি কোৱা হয় ঠিক আছে তো ইয়াত তোমালোকক কেইটামান তৎসম শব্দ উদাহৰণ দি দিছে আৰু কেইটামান তৎসম শব্দ উলিয়াই তোমালোকক এখন তালিকা বনাবলৈ দিছে মানে তো তোমালোকে উত্তৰ দি এইদৰে তালিকাটো বনাবা প্ৰথমে তোমালোকে এইটো লিখিবা তৎসম শব্দ ইয়াত যিকেইটা শব্দ আছে এই গোটেইকেইটা তৎসম শব্দ হয় তাৰমানে সংস্কৃত ভাষাটো এই শব্দকেইটা এনেদৰেই আছে ঠিক আছে চোৱা নয়ন চৰণ কৰ্ণ গৃহ মস্তক পিতৃ মাতৃ নিবাচ সম্পৰ্ক প্ৰভাৱ অ'কে ইয়াৰ পৰা চাইছোঁ তোমালোকে লিখি ল'বা একেবাৰে চমুকৈ লিখিছোঁ প্ৰশ্নৰ উত্তৰ হয়নে বেছি শব্দ ইনক্লুড কৰা নাই যাতে তোমালোকৰ অসুবিধা নহয় হয়নে কাৰণ এক্সামো চাপি আহিছে তোমালোকো মুখস্থ কৰিব লাগিব হয়নে এতিয়া দ্বিতীয় শ্বত চোৱা তোমালোকক দ্বিতীয় শ্বত দিছে হিন্দীমে অনেক বিদেশী ভাষাওকে শব্দ প্ৰয়োগ হ'বনে লাগেহে হিন্দীমে সামান্যত ব্যৱহাৰ হ'তে ৰেহনেৱালে কোচ অংগ্ৰেজী আৰু কোচ আৰবী ফাৰ্চী শব্দকে উদাহৰণ দিওঁ তাৰমানে হিন্দী ভাষাত বিদেশী ভাষাও ব্যৱহাৰ হৈ আছে তো ইয়াত কৈছে হিন্দী মে' সামান্যত ব্যৱহাৰ হওঁতে ৰেহিনেৱালে কোঁচ ইংৰাজী আৰু কোচ আৰবী ফাৰ্চী শব্দকাকে উদাহৰণ দিওঁ তাৰমানে হিন্দীত সাধাৰণতে ব্যৱহাৰ হৈ থকা কেইটামান ইংৰাজী শব্দ কেইটামান আৰবী শব্দ আৰু কেইটামান ফাৰ্চী শব্দৰ উদাহৰণ দিবলৈ দিছে তো চোৱা তুমি সেই প্ৰশ্নৰ উত্তৰ এইটো লিখিবা হিন্দী মে' অংগ্ৰেজী শব্দ প্ৰয়োগ তাৰমানে হিন্দীত প্ৰয়োগ হোৱা কেইটামান ইংৰাজী শব্দ ইয়াত দিয়া হৈছে বছ বছ শব্দটো ইংৰাজী শব্দ হয় কাপ কাপ শব্দটো ইংৰাজী শব্দ হয় স্কুল অফিচ ফিল্ম ষ্টেশ্যন লোন এই গোটেইকেইটা ইংৰাজী শব্দ হয় কিন্তু এই শব্দকেইটা আমি হিন্দীটো ব্যৱহাৰ কৰোঁ কেৱল হিন্দীতে নহয় আমি আছামিছতো এই শব্দকেইটা ব্যৱহাৰ কৰি থাকোঁ হয়নে তোমালোকে নিশ্চয় ন'টিছ কৰিছা সেই শব্দকেইটা আমি আছামিছতো ব্যৱহাৰ কৰি থাকোঁ ঠিক এনেদৰে ব্যৱহাৰ কৰি থাকোঁ হয়নে তাৰপিছত আছে হিন্দী মে আৰবী শব্দকা প্ৰয়োগ হিন্দীত প্ৰয়োগ হোৱা আৰবী শব্দ চোৱা কুৰচি কুৰচি মানে চেয়াৰ হয়নে ফেচলা ফেচলা মানে সিদ্ধান্ত এইটো মানে আৰবী শব্দ হয় হক ৰায় ধুনীয়া শ্যাম ইয়াত কমাত্ৰা বহিব শ্যাম কিতাপ আদি তো এইকেইটা আৰবী শব্দ হয় তাৰপিছত আছে কেইটামান ফাৰ্চী শব্দ চোৱা হিন্দী মে' ফাৰ্চী শব্দ কা প্ৰয়োগ আধা কবুত গোলা জবাব উমেদ গোলাপ আদি এইকেইটা হৈছে ফাৰ্চী শব্দ ফাৰ্চী ভাষাৰ শব্দ এইকেইটা ঠিক আছে তোমালোকে ইয়াৰ পৰা চাইছো লিখিবা বেছি দীঘল নহয় উত্তৰটো হয়নে তোমালোকক মানে সৰু সৰুকৈ উত্তৰ কেইটা লিখি আনিছোঁ কাৰণ তোমালোকৰ একজামৰ আগত এইকেইটা মুখস্থ কৰি পেলাব লাগিব হয়নে বৈকেটয্যত চোৱা বৈকেটযট হৈছে আধুনিক ভাৰতীয় ভাষাও মে চবচে পেহলে কিছ ভাষামে ৰামায়ণক অনুবাদ হোৱা থা আধুনিক ভাৰতীয় ভাষাবিলাকৰ কোনটো ভাষাত প্ৰথমে ৰামায়ণক অনুবাদ কৰা হৈছে অ'কে ত' বহুতে হয়তো ভাবি আছা যে ৰামায়ণক প্ৰথমে সংস্কৃত ভাষাত অনুবাদ কৰা হৈছে তেনেকুৱা নহয় সংস্কৃত ভাষাটো আধুনিক ভাৰতীয় ভাষা নহয় হয়নে সংস্কৃত ভাষাটো হৈছে প্ৰাচীন ভাৰতীয় ভাষা গতিকে সংস্কৃত নহ'ব অ'কে নেক্সট চোৱা নেক্সট দিছে বাদমে কি ভাষাও মে ৰামায়ণ কা অনুবাদ হোৱা আৰু কোনকে অনুবাদক কণ কণ ঠে পতা কৰোঁ আৰু লিখোঁ তাৰপিছত দিছে যে মানে প্ৰথম কোনটো ভাষাত ৰামায়ণক অনুবাদ কৰা হৈছে সেইটো লিখাৰ পিছত তোমালোকক লিখিবলৈ দিছে তাৰপিছত কোন কোন ভাষাত ৰামায়ণক অনুবাদ কৰা হৈছে আৰু কোনে কোনে অনুবাদ কৰিছে তেওঁলোকৰ নাম বিচাৰি উলিওৱা আৰু লিখা তো তোমালোকে উত্তৰ দি লিখিবা আধুনিক ভাৰতীয় ভাষাও মে চবচে পেলে কম্বাননে তামিল ভাষা মে ৰামায়ণকে অনুবাদ কিয় থা অ'কে আধুনিক ভাৰতীয় ভাষাবিলাকৰ ভিতৰত প্ৰথমে কম্বনে তামিল ভাষাত ৰামায়ণক অনুবাদ কৰিছিল হয়নে নেক্সট বাদ মে মাধৱ কুণ্ডলী নে অসমীয়া মে মাধৱ কুণ্ডলীয়ে অসমীয়া ভাষাত ৰামায়ণক অনুবাদ কৰিছিল তুলসী দাস নে অভধি মে ৰামায়ণক অনুবাদ জ্ঞাথা আৰু তুলসীদাসে অভধি ভাষাত ৰামায়ণৰ অনুবাদ কৰিছিল ঠিক আছে তইতো তোমালোকে লিখি ল'বা একেবাৰে চমুকৈ লিখিছোঁ হয়নে তাৰপিছত তোমালোকক দিছে আধুনিক ভাৰতীয় ভাষাও মে পাৰস্পৰিক অনুবাদ হতেৰেহে কোচ অনুদিত গ্ৰন্থকে নাম লিখোঁ আৰু কিছ ভাষা চে কিছ ভাষামে অনুবাদ কিয় গে ইছকা উল্লেখ কৰোঁ তো সেয়া তোমালোকক কৈছে আধুনিক ভাৰতীয় ভাষাত পাৰস্পৰিক অনুবাদ চলি থাকিল অনুবাদ কৰা কিছুমান গ্ৰন্থৰ নাম লিখা আৰু লগতে কোন ভাষাৰ পৰা অনুবাদ কৰা হৈছে সেই কথাও উল্লেখ কৰা ঠিক আছে এইদৰে তোমালোকে তোমালোকক প্ৰশ্নটো দিছে তো তোমালোকে উত্তৰ দি লিখিবা অনুদিত গ্ৰন্থ ৰামচৰিত মঞ্চ পঞ্চতন্ত্ৰ আদি সংস্কৃত চে ৰামচৰিত মঞ্চ অভধি মে অনুবাদ কিয় গা সংস্কৃতৰ পৰা ৰামচৰিত মঞ্চ অভধি ভাষাত অনুবাদ কৰা হৈছিল নেক্সট পঞ্চতন্ত্ৰ প্ৰায় ছবি ভাৰতীয় ভাষামে অনুবাদ তাৰমানে পঞ্চতন্ত্ৰক প্ৰায় সকলো আধুনিক ভাৰতীয় ভাষাত অনুবাদ কৰা হৈছে এনেকৈ তোমালোকক কোৱা হৈছে উত্তৰটো ঠিক আছে তো তুমালোকে এইটোৱে লিখি ল'বা তাৰপিছত চোৱা তাৰপিছত তোমালোকক দিছে অন তদ শব্দকে তৎসম ৰূপ লিখে তো তোমালোকে এইটো জানাই যে তদ মানে সেইবিলাক শব্দ যিবিলাক সংস্কৃত শব্দ হিন্দীত ব্যৱহাৰ হওঁতে অলপ সাল সলনি হৈ ব্যৱহাৰ হৈছে আৰু তৎসম মানে সেইবিলাক সংস্কৃত শব্দ যিবিলাক হিন্দীত এজ ইট ইজ ব্যৱহাৰ হৈছে ঠিক আছে চোৱা পিতা মাতা ভাই ঘৰ হাত পাও মোৰ এইকেইটা হৈছে তত্ব শব্দ এই তদ্ব শব্দবিলাকৰ তৎসম শব্দ লিখিব লাগে তো তোমালোকে উত্তৰ দি এইদৰে লিখিবা পিতা পিতা শব্দটোৰ তৎসম ৰূপটো হ'ব পিতৃ মাতা মাতা শব্দটোৰ তৎসম ৰূপটো হ'ব মাতৃ ভাই ভাই শব্দটোৰ তৎসম ৰূপটো হ'ব ভাতৃ ঘৰ ঘৰ শব্দটোৰ তৎসম ৰূপ হ'ব গৃহ সাত ষষ্ঠ নেক্সট আছে পাও পা শব্দটোৰ তৎসম ৰূপ হ'ব চৰণ মৌৰ মোৰ হ'লে ময়ুৰ হ'ব অ'কে তো সেইপৰা চাইছে লিখি ল'বা তাৰপিছত আছে পাটকে আচপাছ ত' পাটকে আচপাছৰ এক নম্বৰত দিছে সময় দেশমে প্ৰচলিত বিভিন্ন ভাষাও কি অপ্নি অপ্নি লোককথায়ে আৰু লোকগীত হে বিবিধ ভাষাও কি যি লোককথা যিনে লোকগীতকে সংগ্ৰহ কৰো কৰোঁ আৰু মণ্ডলীমে বেট কৰ আপ্নে সহপাঠীওকো চনাওঁ তো তেওঁলোকক কৈছে যে আমাৰ দেশত প্ৰচলিত বিভিন্ন ভাষাৰ নিজস্ব লোককথা আৰু লোকগীত আছে বিভিন্ন ভাষাৰ যিমান পাৰা লোকগীত আৰু লোককথা সংগ্ৰহ কৰি বিত্তৰ দৰে মানে মণ্ডলীত বহি সহপাতিৰ আগত বৰ্ণনা কৰা তেনেকৈ তোমালোকক দিছে তো এইটো তোমালোকে নিজে নিজে কৰিবা ঠিক আছে পৰীক্ষাৰ ফালৰ পৰা ইম্পৰ্টেণ্ট নহয় পৰীক্ষাত কেতিয়াও নাহে অ'কে তোমালোকে টেনশ্যন নল'বা কিন্তু তোমালোকে লোককথা বেলেগ বেলেগ ভাষাৰ লোককথা আৰু লোকগীত সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিবা ঠিক আছে নেক্সট চোৱা তোমালোকক দুই নম্বৰত দিছে কাহ জাতাহে কি বিবিধতা মে একতা ভাৰতবৰ্ষ কি এক প্ৰমুখ বিশেষতাহে তাৰমানে কোৱা হয় যে বৈচিত্ৰত ঐক্য ভাৰতৰ এটা প্ৰধান বৈশিষ্ট্য তুমে হমাৰেইমে কৈছে কৈছি বিবিধতাই নজৰ আতি আৰু বিবিধতাওকে বীচ একতাকে তত্ব ক্য়কতে মণ্ডলীমে বেঠকৰ চৰ্চা কৰো আৰু এক প্ৰতিবেদন বনাও ঠিক আছে তো আমাৰ দেশত তুমি কেনেধৰণৰ বৈশিষ্ট্য দেখিছা আৰু সেই বৈশিষ্ট্যৰ মাজত একতাৰ বা ঐক্যৰ উপাদান কি কি হ'ব পাৰে এটা গোটত বহি আলোচনা কৰি প্ৰতিবেদন বনোৱা এনেকৈ তোমালোকক কৈছে তো তোমালোকে সেয়া উত্তৰটো ইয়াৰ পৰা চাই চাই লিখিব পাৰা এই প্ৰশ্নটো মানে পৰীক্ষাত নুশুদে ঠিক আছে পৰীক্ষাত নাহে তোমালোকে চিন্তা নকৰিবা তোমালোকে এইটো স্ক্ৰিপ্ট কৰিব পাৰা নতুবা ইয়াৰ পৰা চাই চাই লিখি ল'ব চোৱা বাৰত্ম বিবিধতা কৰি ৰূপমে প্ৰকট ঘটিহে যাইছে ভাষা ধাৰম সংস্কৃতি ৰাজনীতি ভৌগোলিক স্থিতি আদি यह कुछ मुख्य विविधताएं हैं है और इनके बीच कुछ एकता के तत्व है तो एडमिक लिखी बात लिखी बात है भाषाई विविधता भारत में अनेक भाषाएं बोली जाती है जैसे हिंदी अंग्रेजी तमिल तेलुगु मराठी बंगाली पंजाबी गुजराती उड़िया कन्नड़ आदि इस भाषाई विविधता के बावजूद भारत में राष्ट्रीय भाषा के रूप में हिंदी का বিশেষ মহহে অ'কে এদৰে তোমালোকে লিখি ল'বা তাৰপিছত তোমালোকক দুই নম্বৰত দিছে ধাৰ্মিক বিবিধতা চোৱা ভাৰত মে হিন্দু মুছলিম শিখ ইছাই জৈন বৌদ্ধ আদি ধৰ্মকে লোক ৰহতেহে ইয়াৰ পৰ্বী ধাৰ্মিক সহিষ্ণুতা আৰু সমজোতা বি দেখা যা চক্টা আহে ঠিক আছে তাৰপিছত তুমালোকে লিখিবা সাংস্কৃতিক বিবিধতা ভাৰতীয় সাংস্কৃতিক বিবিধতাবি অদ্বিতীয়হে যিচমে ভিন্ন ভিন্ন ৰাজ্য আৰু ক্ষেত্ৰ কি বিশেষ সংস্কৃতি খান পান পৰ্ব আদি চামিল হয় তাৰপিছত আৰু অলপ আছে তোমালোকৰ পৰা চাইছে লিখি ল'বা মই পঢ়িবলৈ গ'লে ভিডিঅ'টো বহুত লং হৈ যাব হয়নে নেক্সট আছে একতা কি ভাৱনা তোমালোকাৰ পৰা চাইছে লিখি ল'বা নেক্সট আছে ৰাষ্ট্ৰভক্তি ঠিক আছে তোমালোকে ইয়াৰ পৰা চাইছে লিখি ল'বা পৰীক্ষাত কিন্তু এইকেইটা নাহে তোমালোকে পৰীক্ষাৰ কাৰণে মুখস্থ নকৰিবা তোমালোকৰ যাতে জ্ঞানটো বৃদ্ধি হয় তাৰ কাৰণে তোমালোকে পঢ়ি বুজি ল'বা ঠিক আছে তোমালোকে পৰীক্ষাৰ কাৰণে এইকেইটাক লৈ টেনচন নকৰিবা অ'কে এতিয়া তিনিত চোৱা তোমালোকক তিনিত দিছে ভাৰতত কি বিভিন্ন ভাষাও মে ৰচিত উৎকৃষ্ট সাহিত্যকো বিশিষ্ট পুৰস্কাৰ সেয়া সন্মানছে স্বীকৃতি দি জাতিহে তাৰমানে তোমালোকক কৈছে যে ভাৰতৰ বিভিন্ন ভাষাত লিখা উৎকৃষ্ট সাহিত্যক বিশেষ বঁটা বা সন্মানেৰে স্বীকৃতি দিয়া হয় জ্ঞানপীঠ পুৰস্কাৰ সাহিত্য একাডেমী পুৰস্কাৰ আদি ই প্ৰকাৰকে পুৰস্কাৰকে উদাহৰণ সেই তাৰমানে জ্ঞানপীঠ বঁটা সাহিত্য একাডেমী বঁটা আদি এই ধৰণৰ বঁটা বা পুৰস্কাৰৰ উদাহৰণ নিচে দিয়ে গৈয়ে প্ৰাৰোপকে অনুসাৰ এক তালিকা বনাওঁ তাৰমানে তলত দিয়া বিন্যাস অনুসৰি এখন তালিকা বনাবলৈ দিছে তোমালোকক চোৱা এটা আছে ভাষা মানে কোনটো ভাষাত সাহিত্য লিখা হৈছে এইটো ভাষা সাহিত্যকাৰ অ'কে মানে কোনে সাহিত্য লিখিছে সেই সাহিত্যকাৰৰ নাম নেক্সট কোনটো পুৰস্কাৰেৰে সাহিত্যকাৰজনক পুৰস্কৃত কৰা হৈছে সেই সন্মানৰ নাম হয়নে চোৱা অসমীয়া এইটো দি দিছে অসমীয়া ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যক অসমীয়া ভাষাত সাহিত্য লিখাৰ কাৰণে জ্ঞানপীঠ সন্মানেৰে সন্মানিত কৰা হৈছিল হয়নে জ্ঞানপীঠ পুৰস্কাৰ নেক্সট আছে অসমীয়া যতীন্দ্ৰনাথ দুৱাৰা সাহিত্য একাডেমী যতীন্দ্ৰনাথ দুৱৰাক অসমীয়া ভাষাত সাহিত্য লিখাৰ কাৰণে সাহিত্য একাডেমী বঁটাৰে পুৰস্কৃত কৰা হৈছিল নেক্সট আছে অসমীয়া মামণি ৰয়চম গোস্বামী জ্ঞানপীঠ মামণি ৰয়চম গোস্বামীক অসমীয়া ভাষাত সাহিত্য লিখাৰ কাৰণে এই জ্ঞানপীঠ সন্মানেৰে সন্মানিত কৰা হৈছিল নেক্সট হৈছে হিন্দী महादेवी वर्मा ज्ञानपीठ ठीक है तो तुम लोग हिपा सही सही एक गाँव दुनिया के लिखी लबा ठीक है इतना शायद चो तुम लोग साइड से दिसे, तुम्हारी कक्षा में अगर भिन्न भिन्न भाषा भाषी सहपाठी है तो उनकी सहायता से और नहीं तो अपने पास पड़ोस में रहने वाले लोगों की सहायता से हिंदी में प्रचलित सामान्य व्यवहार के शब्दों के जैसे हुलू के नाम फलू के नाम শাক চব্জিও কি নাম আদি কি বহুবাশিক শব্দসূচী প্ৰস্তুত কৰোঁ তো এয়া তোমালোকক কৈছে যে তোমালোকৰ শ্ৰেণীত যদি বেলেগ বেলেগ বাহাকুৱা তো তোমালোকৰ সহপাঠী থাকে বা যদি তোমালোকৰ আশে পাহে যদি বেলেগ বেলেগ বাহকুৱা লোক বাস কৰে তেতিয়াহ'লে তেওঁলোকৰ পৰা এই ফল মূল শাক পাচলি ফুল এইবিলাকৰ নাম মানে বেলেগ বেলেগ ভাষাত তোমালোকক লিখি আনিবলৈ দিছে হয়নে তো তোমালোকক মানে মই কেইটামান ফলৰ নাম আৰু কেইটামান ফুলৰ নাম আৰু কেইটামান শাক পাচলিৰ নাম হিন্দী আৰু ইংৰাজী ভাষাত লিখি আনিছোঁ চোৱা ছেভ ছেভ মানে এপল তোমালোকে প্ৰথমে এনেকৈ ফল বুলি লিখি ল'বা ঠিক আছে এইকেইটা ফলৰ নাম ছেভ এপল কেলা বানানা অংগুৰ গ্ৰেপছ চণ্টেৰা অৰেঞ্জ আম মেংগো অ'নাৰ পম গ্ৰেনেট নাচপতি পিয়াৰ অদ্ৰক জিঞ্জাৰ নাৰিয়ল কোকোনট অমৰুত গোৱাবা ঠিক আছে তাৰপিছত আছে কেইটামান ফুলৰ নাম চোৱা গোলাপ ৰ'জ সুৰজমুখী ছানফ্লাৱাৰ চমেলী জেচমিন লিলি লিলি গেন্দা মেৰী গ'ল্ড তাৰপিছত আছে কেইটামান শাক পাচলিৰ নাম গাজৰ কেৰেট আলু পটেটো পিঁয়াজ অনিয়ন টমাটৰ টমেটো বেংগন এক প্লেণ্ট নেক্সট আছে চেলগম টাৰ্নিপ গোবি कॉलीफ्लावर ओके लिख लगा क्वेश्चन फाइव चुना क्वेश्चन फाइव दिखे भारत में अनेक समाचार पत्र और पत्रिकाएं प्रकाशित होते हैं विभिन्न भाषाओं में प्रकाशित होने वाले समाचार पत्र और पत्रिकाएं खोजो और उनसे संबंधित तथ्यों की जानकारी निम्नलिखित प्रारूप में लिखो तुम्हारी सहायता के लिए एक उदाहरण दिया गया तो मरमर छात्र छात्री এইটো পৰীক্ষাৰ কাৰণে ইম্পৰ্টেণ্ট নহয় পৰীক্ষাত নাহে তথাপিও তুমি তোমালোকৰ নলেজ ইনক্ৰিজ কৰিবৰ কাৰণে প্ৰশ্নৰ উত্তৰ লিখিবলৈ চেষ্টা কৰিবা তোমালোকক তুমালোকে কিতাপতে এটা তালিকা বনাই দিছে ঠিক আছে সেই তালিকাত তোমালোকে সত্ৰটো লিখিবা প্ৰথমে নাম তাৰপিছত কিবা কিবি আছে মানে মোৰ কিতাপত মানে এই কিতাপ ব্লাৰ হৈ আছে দেখা নাযায় সেইকাৰণে মই সত্ৰটো কৰি অনা নাই অ'কে তোমালোকে তোমালোকৰ সহপাঠীৰ সৈতে লগ লাগি বা গাৰ্জেণ্টৰ সহায় লৈ বা টিচাৰৰ সহায় লৈ প্ৰশ্নৰ উত্তৰ লিখিবলৈ চেষ্টা কৰিবা ভাৰত মই প্ৰকাৰ কি লিপিয়া প্ৰচলিত হে নিচে কোচ ভাষা লিপিঅ কি এক তুলনামূলক তালিকা দি গৈ হে ইমান দেখো চোৱা ভাৰতত বেলেগ বেলেগ ভাষাৰ বেলেগ বেলেগ লিপি আছে হয়নে যেনে অসমীয়া ভাষাৰ লিপি আছে হিন্দীৰ আছে ইংৰাজীত আছে হয়নে বাংলা ভাষাৰ লিপি আছে পাঞ্জাৱী ভাষাৰ লিপি লিপি আছে হয়নে ত' ইয়াত কেইটামান ভাষাৰ মানে স্বৰ্বৰ্ণবিলাক দি দিছে চোৱা হিন্দী ভাষাৰ স্বৰ্ৱণ আছে অ আ ই ই হয়নে বাংলা ভাষাৰ আছে নেক্সট আছে উৰিয়া ভাষাৰ আছে গুজৰাটী পাঞ্জাৱী তামিল তেলেগু কন্নড় এই ভাষাবিলাকৰ ইয়াত স্বৰবৰ্ণ তোমালোকক দি দিছে তোমালোকে কিতাপত চাবা ইয়াত সিমান শ্ব' হোৱা নাই মানে ব্লাৰ হৈ আছে কাৰণে অ'কে তাৰপিছত তোমালোকক দিছে ওপৰ কি তালিকা মেহ কেৱল স্বৰভৰ্ণৌকে লিপি চিহ্নহি দিশায়েই গায়েই হে তাৰমানে ওপৰত যিটো তালিকা আছে এই তালিকাটোত কেৱল স্বৰভৰ্ণি দিয়া হৈছে হয়নে ব্যঞ্জন বৰ্ণৰ চিহ্নবিলাক অৰ্থাৎ ব্যঞ্জন বৰ্ণৰ আখৰবিলাক ইয়াত দিয়া নাই হয়নে নহয় তাৰপিছত আছে ব্যঞ্জনৌকে চিহ্ন কি তালিকাবি প্ৰাপ্ত কৰোঁ আৰু লিপিঅমে আপোনাৰ নাম অৰ্পা লিখনে কি কচিছ কৰোঁ তাৰপিছত তোমালোকক যিবিলাক মানে ওপৰত যিকেইটা ভাষা আছে এই ভাষাবিলাকৰ ব্যঞ্জন বৰ্ণ তোমালোকক লিখিবলৈ দিছে তোমালোকেও গুগলত ছাৰ্চ কৰি দিবা গুগলৰ পৰা চাই চাই ব্যঞ্জন বৰ্ণবিলাক লিখি ল'বা আৰু ব্যঞ্জন বৰ্ণ আৰু স্বৰ বৰ্ণবিলাক যেতিয়া জানি যাবা তেতিয়া তোমালোকে নিজৰ নাম লিখিব পাৰিবা নিজৰ এড্ৰেছ লিখিব পাৰিবাখনে তোমালোকক নিজৰ নাম লিখিবলৈ দিছে আৰু নিজৰ এড্ৰেছ লিখিবলৈ দিছে এই ভাষাবিলাকৰ লিপি ব্যৱহাৰ কৰি তাৰপিছত সাত নম্বৰত চোৱা তোমালোকক সাত নম্বৰত দিছে মাতৃভাষা অথবা গৃহ ভাষাকে মাধ্যমছে সোণে হালে চিকচন কাৰ্য অধিক প্ৰভাৱী মানাজাত আহে তাৰমানে মাতৃভাষা বা গৃহ ভাষাত ল'ৰা ছোৱালীবিলাকে যদি পঢ়া লিখা কৰে তেতিয়াহ'লে সেই পঢ়া লিখা সেই শিক্ষা বেছি প্ৰভাৱী মানে ষ্ট্ৰং হয় ভাল হয় বুলি জনা যায় ইচকে কাৰণ কিয় কিয় সৌচকতাহে ইয়াৰ কাৰণ কি কি হ'ব পাৰে কি কি কাৰণে মানে মাতৃভাষাত পঢ়া লিখা কৰিলে পঢ়া লিখা বেছি ভাল হয় তো মানে মাতৃভাষাত পঢ়া লিখা কৰিলে আমি পঢ়া লিখাবোৰ ইজিলি বুজি পাব পাৰি হয়নে যিহেতু মাতৃভাষা আমাৰ অলৰেডি জনা আছে যদি হিন্দী মানে হিন্দীটো আমাৰ অসমীয়াসকলৰ কাৰণে মাতৃভাষা নহয় হয়নে অসমীয়া হৈছে আমাৰ অসমবাসীৰ কাৰণে মাতৃভাষা হয়নে কিন্তু ইংৰাজী হিন্দী এইবিলাক মানে আমাৰ মানে মাতৃভাষা নহয় এইবিলাকত যেতিয়া আমি পঢ়িবলৈ যাওঁ তেতিয়া আমাৰ অলপ অসুবিধা হৈ যায় আমি বাক্যবিলাক শুদ্ধকৈ ক'ব নোৱাৰোঁ হয়নে আমি প্ৰথমে ব্যাকৰণ পঢ়িব লাগে তাৰপিছত বাক্য বনোৱাটো শিকিব লাগে হয়নে যাৰ ফলস্বৰূপে বহুত প্ৰব্লেম হৈ যায় সেইকাৰণে মাতৃভাষাত পঢ়িলে কথাবিলাক বুজি পোৱা সহজ হৈ যায় ঠিক আছে মণ্ডলী আমি বেথকৰ চৰ্চা কৰোঁ অ'কে একেলগে বহি চৰ্চা কৰিবলৈ দিছে কি চৰ্চা কৰিবলৈ দিছে তোমালোকক এইটো চৰ্চা কৰিবলৈ দিছে যে মাতৃভাষাত পঢ়িলে পঢ়া লিখা কিয় বেছি ভাল হয় কিয় কোচ বৈজ্ঞকো মাতৃভাষা অথবা গৃহ ভাষাকে অলাৱা অন্য ভাষাকে মাধ্যমচে ভি শিক্ষা লেনি পাতিহে কিয় কিছুমান ল'ৰা ছোৱালীয়ে মাতৃভাষা বা গৃহ ভাষাৰ বাহিৰে বেলেগ ভাষাত পঢ়া লিখা কৰিব লাগে মানে যিটো এৰিয়াত ল'ৰা ছোৱালী থাকে সেইটো এৰিয়াত সেই বিদ্যালয়টো নাথাকিব পাৰে উদাহৰণস্বৰূপে যদি মই কেৰেলাত গৈ থাকোঁ তেতিয়াহ'লে তাত মই অসমীয়া ভাষাত পঢ়ালিখি কৰিব নোৱাৰিম তাত হ'লে ইংলিছ নহ'লে হিন্দী বা কেৰেলাত যিটো ভাষা আছে সেইটোত পঢ়ালিখি কৰিব লাগিব হয়নে মই তাত অসমীয়াত পঢ়িব নোৱাৰিম হয়নে তেনেকুৱা ছিচুৱেশ্যনত মানে মাতৃভাষা বা গৃহ ভাষা আমি গৃহ ভাষাত আমি পঢ়িব নোৱাৰি হয়নে এনেকৈ কাৰণ দি চুচোঁ আৰু পাৰস্পৰিক বিশ্বাৰ বিমৰ্শ কৰোঁ তোমাৰ ইলাকেমে আগৰ এচে বেহে যোনকি চিকচন মাধ্যম ভাষা আপুনি মাতৃভাষা অথবা গৃহ ভাষা নিহিহে তো নিম্নলিখিত তালিকামে উে তথ্য ভৰোঁ তো তোমালোকৰ এৰিয়াত যদি তেনেকুৱা কোনো ল'ৰা ছোৱালী থাকে যাৰ পঢ়া লিখা মাতৃভাষা বা গৌৰৱা ভাষাত হোৱা নাই বেলেগ ভাষাত হৈছে তেতিয়াহ'লে তোমালোকক তলত তালিকাটো ভৰিবলৈ দিছ বা বিদ্যাৰ্থীকা নাম ছাত্ৰ বা ছাত্ৰীৰ নাম তলত তোমালোকে লিখিবা মাতৃভাষা বা গৃহ ভাষা মাতৃভাষা বা গৃহ ভাষাৰ নাম ইয়াত লিখিবা নেক্সট আছে ছিক্সন মাধ্যম ভাষা কোনটো ভাষাত তেওঁ ল'ৰা লিখা পঢ়া কৰিছে সেই ভাষাটো ইয়াত লিখিব লাগিব মাধ্যম ভাষা ভিন্ন হোৱা কাৰণ মাধ্যম ভাষাটো কিয় ভিন্ন হৈছে তো হ'ব পাৰে তেওঁ যিটো এৰিয়াত থাকি পঢ়া লিখা কৰিছে সেইটো ভাষাত তেওঁৰ মাতৃভাষাৰ কোনো স্কুল নাই সেনেকুৱা হ'ব পাৰে আজিকালি অসমীয়া ভাষাটোতকৈ ইংলিছ ভাষাটোক মানে আমাৰ যি হিন্দী অসমীয়া বাংলী ভাষা সেইবিলাকতকৈ ইংৰাজী ভাষাটোক বেছি গুৰুত্ব দিয়া হৈছে সেইকাৰণে ইংৰাজী ভাষাও সেইকাৰণে চিলেক্ট কৰিব পাৰে হয়নে বিভিন্ন কাৰণ হ'ব পাৰে ত' তোমালোকে লিখিবা অ'কে মোৰো যিটো প্ৰাইমেৰী লেংগুৱেজ বা প্ৰাথমিক ভাষা বা ঘৰুৱা লেংগুৱেজ সেইটো বেংগলী হয় সেইকাৰণে মানে আছামিজ কওঁতে অলপ প্ৰব্লেম হৈ যায় হয়নে তোমালোকে ধ্যান দিছা চাগে মই ইমান পাৰফেক্টলি আছামিজ ক'ব নোৱাৰোঁ হয়নে বাট লাহে লাহে শিকি আছোঁ তোমালোকে ছাপৰ্ট কৰি গৈ থাকিবা কিবা ভুল হ'লে তোমালোকে কমেণ্টত জনাবা তাৰপিছত আঠত চোৱা তোমালোকক কাঠত দিছে তুমি কণ কণছে হিন্দী ফিল্ম তাতে ধাৰাবাহিক পচন্দহে তুমি কোনটো হিন্দী ফিল্ম বা চিৰিয়েল পচন্দ কৰা তাৰ নামটো লিখিবলৈ দিছে কা নাম প্ৰচাৰণ চময় নিৰ্মাতা নিৰ্দেশক অভিনেতা অভিনেত্ৰী তথা বিষয়বস্তুকা সংক্ষিপ্ত বৰ্ণন লিখকত কোনকৈ এক তালিকা বনাও তো এইটো তোমালোকে নিজে নি কৰিবা সেইবিলাক পৰীক্ষাত নাহে কেতিয়াও পৰীক্ষাৰ কাৰণে ইম্পৰ্টেণ্ট নহয় অ'কে তোমালোকে যদি পৰীক্ষাৰ কাৰণে প্ৰিপেৰেশ্যন চলাই আছে তেতিয়াহ'লে এইবিলাক ধ্যান দিব নালাগে আৰু তোমালোকৰ নলেজ ইনক্ৰিজ কৰিবৰ কাৰণে জ্ঞান বৃদ্ধি কৰিবৰ কাৰণে লিখিব পাৰা ঠিক আছে অ'কে ত' চোৱা নেক্সট তোমালোকক ন নম্বৰত দিছে বিভিন্ন পত্ৰ পত্ৰিকাও মেহ আপ্নি পচন্দকৈ হিন্দী বিজ্ঞাপনকো কাঠকাৰ পুহে স্ক্ৰিপ্ট বুক মিছ কাকাৰ এক এলবাম বনায়ে ত' এইটো বেছি ইম্পৰ্টেণ্ট নহয় অ'কে আৰু পাৰিলে তুমালোকখিনি নিজে নিজে চেষ্টা কৰিবা কৰিবলৈ ঠিক আছে এতিয়া দখত চোৱা দখত তোমালোকক দিছে আপুনি বিদ্যালয়কে পুস্তকালয়ে সংগ্ৰাহীত বিভিন্ন ভাষাওকে অনুদিত পুস্তকে দোন্ধ আৰু উন্নী পঢ়াত আপোনাক জ্ঞান বঢ়াওঁ তেওঁবিলাক তোমালোকে নিজে নিজে কৰিব লাগিব হয়নে সেইবিলাক পৰীক্ষাত নাহে পৰীক্ষা এখন ইম্পৰ্টেণ্ট নহয় মই আগতে কৈ আছোঁ তোমালোকে যদি পৰীক্ষাখনৰ প্ৰিপেৰেশ্যন চলাই আছে তেতিয়াহ'লে এইবিলাকলৈ ধ্যান দিব নালাগে ঠিক আছে তাৰপিছত আছে ভাষা অধ্যয়ন ভাষা অধ্যয়নৰ পৰা তোমালোকক কেইটামান কুৱেশ্যন দিছে চোৱা এক নম্বৰত আছে তোমালোক বাক্যকে তিনি প্ৰকাৰ চৰল বাক্য সংযুক্ত বাক্য আৰু মিশ্ৰ বাক্যকে বাৰেইমে জান চোকে হওক অৱ এক প্ৰকাৰকে বাক্যকো দুশ্ৰে প্ৰকাৰমে কেচে পৰিৱৰ্তিত কিয়া যা চে্তাহে উচকে উদাহৰণ দেখোঁ আৰু চমজ তো তোমালোকে নিশ্চয় জানা যে বাক্য তিনি প্ৰকাৰৰ এটা হৈছে সৰল বাক্য আনটো প্ৰকাৰ হৈছে সংযুক্ত বাক্য আৰু আনটো প্ৰকাৰ হৈছে মিশ্ৰ বাক্য হয়নে তো তোমালোকক কেইটামান উদাহৰণ দিছে যিকেইটা উদাহৰণৰ সহায়ত তোমালোকে এইটো জানিব পাৰিবা যে এক প্ৰকাৰৰ বাক্যৰ পৰা বেলেগ প্ৰকাৰৰ বাক্য কেনেকৈ বনোৱা হয় অ'কে চোৱা ক'ত চোৱা ক'ত দিছে সূৰ্যোদয় শুনে পৰ পক্ষী বলনে লাগে তো এই বাক্যটো এটা সৰল বাক্য হয় এই বাক্যটোক যদি সংযুক্ত বাক্যলৈ নিয়া হয় তেতিয়াহ'লে হ'ব সূৰ্যোদয় হোৱা আৰু পক্ষী বল নে লাগে হয়নে ইয়াত সূৰ্যোদয় হোৱা এইটো এটা বাক্য আৰু পক্ষী বলনে লাগে এইটো এটা বাক্য এই দুটা বাক্য সংযোগ হৈ বাই একেলগে লগ লাগি মানে এই সৰল বাক্যত যিটো মিনিং আছে সেই মিনিংটো বুজাইছে তাৰপিছত চোৱা ক'ত দিছে স্বাৱলম্বী ব্যক্তি সাধা চকী ৰাহতেহে এইটো এটা সৰল বাক্য এই বাক্যটোক যদি মিশ্ৰ বাক্যলৈ নিয়া হয় তেতিয়াহ'লে হ'ব য' ব্যক্তি স্বাৱলম্বী হতেহে ৱে সাধা চকী ৰাহতেহে অকে তাৰপিছত আছে নিজৰাণী কাহানী চোনাই অ নমিতা ৰৌ পৰি এইটো এটা সংযুক্ত বাক্য হয় এইটো বাক্যক যদি মিশ্ৰ বাক্যলৈ নিয়া হয় তেতিয়াহ'লে হ'ব নিজৰানে এই চি কাহানী চোনাই কি নমিতা ৰৌ উপৰি এইটো হৈছে মিশ্ৰ বাক্য অ'কে তাৰপিছত তোমালোকক দুই নম্বৰত দিছে নিচে লিখি বাক্যকো নিৰ্দেশ অনুসাৰ পৰিৱৰ্তিত কৰকে ফিৰছে লিখো অ'কে তলত যিকেইটা বাক্য তোমালোকক দিছে সেই বাক্যকেইটাক নিৰ্দেশ দিয়া মতে বেলেগ বাক্যলৈ পৰিৱৰ্তন কৰিবলৈ দিছে চোৱা য' লোক পৰিশ্ৰম কৰে অধিক সময়টক নিৰাশ নহি শুনা পাৰ্তা তো এই বাক্যটোক সৰল বাক্যলৈ ৰূপান্তৰিত কৰিবলৈ দিছে তো বাক্যটোক যদি সৰল বাক্যলৈ ৰূপান্তৰিত কৰা হয় তেতিয়াহ'লে হ'ব পৰিশ্ৰমী লোককো অধিক সময়টক নিৰাশ নহি শুনা পৰ্তা অ'কে এইদৰে লিখি ল'বা তাৰপিছত আছে মেনে এক ডুবলা পতলা ব্যক্তি দেখা তো এই বাক্যটোক মিশ্ৰ বাক্যলৈ बोला तो वाक्यटक जो मिश्र वाक्य निया मैंने एक ऐसा व्यक्ति देखा जो दुबला पतला है ओके तारक्यटुक्त वाक्य निब लगे तो व्यक्ति संयुक्त वाक्य नियुक्त हम खाना खाया और शो गयापे तो तो जिनकी आय कम है उन्हें मितव्ययी होना चाहिए যাৰ আয় কম তেওঁ মৃতব্যয়ী হ'ব লাগে তো এইটোক যদি সৰল বাক্যলৈ নিয়া হয় তেতিয়াহ'লে হ'ব কম আয়কে লঘুকো মৃতব্যয়ী শুনা চাহিয়ে তাৰপিছত পাছত তোমালোকক দিছে মেৰে গঢ় পঢ়োচনে পৰ পিতাজী আয়ে এই বাক্যটোক মিশ্ৰ বাক্যলৈ নিব লাগে তো এই বাক্যটোক যদি মিশ্ৰ বাক্যলৈ নিয়া হয় তেতিয়াহ'লে হ'ব মে গাৰ আ পঢ়োচা কি পিতাজী আয়ে অ'কে নেক্সট আছে বালিকা গা অ নাচ ৰেহি হে ব্যক্ত সৰ বাক্যলৈ নিব লাগে তো ব্যক্তিটোক যদি সৰ বাক্যলৈ নিয়া হয় তেতিয়া হ'ব বালিকা নাচ গা ৰেহি হে একেবাৰে শেষত তোমালোকক দিছে হাও পাট মায়ে কোনো শব্দকে অৰ্থ জানে মানে পাতত ব্যৱহাৰ হ'ব শব্দৰ অৰ্থ তোমালোকক দি দিছে তোমালোকে এইকেইটা পঢ়ি মুখস্থ হৈ কৰি পেলাবা চোৱা ফুল পাৰি ফুলকে বাঘ তৃপ্ত শুনা তাৰমানে সন্তুষ্ট শুনা অনুষা আশ্চৰ্যজনক অ'কে পৰিপুষ্টি বিকাশকে লিয়ে আৱশ্যক তত্তকা যুগ তোমাৰ মোৰ ছাত্ৰ ছাত্ৰীসকল মই যদি পঢ়িবলৈ যাওঁ তেতিয়াহ'লে বহুত দীঘল হৈ যাব ভিডিঅ'টো মানে গতিকে তোমালোকে নিজে নিজে পঢ়ি মুখস্থ কৰি পেলাবা তো আজি ভিডিঅ'টো ইমান লাগিছিলে ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো এটা লাইক কৰি দিবা আৰু তোমালোকে যদি এতিয়ালৈকে মোৰ ইউটিউব চেনেলটো ছাবসক্ৰাইব কৰা নাই তেতিয়াহ'লে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা